ইণ্ডিয়াৰ লিষ্টৰ পৰা দুটা অৰেঞ্জ প্লেট পখিলা প্ৰজাতি আঁতৰাই দিছিলে মানে। পখিলাত দুইবিধ ইণ্ডিয়াত নাপায় বুলি কৈ দিলে বহুতে। তাৰপিছত 130 বছৰ মানে দেখা যোৱা নাছিলে। মানে পখিলাবিধৰ নাম অৰেঞ্জ ফ্লেট বুলি কোৱা হয়, কমলা ফ্লেট ক'ব লাগিব অসমীয়াত। মানে এনেকৈ মানে পাখিখন ফ্লেট হৈ পেলাই বহে, সেইকাৰণে ফ্লেট বুলি কয়। একচুৱেলি পখিলা মানে সেই দুইবিধ মানে লাষ্ট 1889ত দেখা গৈছিলে। তাৰপিছত 130 বছৰ মানে দেখা যোৱা নাছিলে এই দুবিধ পখিলা। এবিধ দিহিং পাটকাই পৰা পাইছিলোঁ, এবিধ নামদাফাত পালোঁ। তো মানে পখিলা এই মানে যোনটো অৰেঞ্জ প্লেট পখিলাটো, সেইটো মানে একদম মানে ৰেইন ফৰেষ্ট টাইপৰ হেবিটেটত থাকে মানে। মানে ধৰক আমি কাজিৰঙাত বা এনেকুৱা জংঘলত আমি তাক নাপাওঁ। তো আৰু সি মানে একদম আপোনাৰ পাতৰ তলত লুকাই থাকে, গছৰ পাতৰ তলত। সেইটো কাৰণে হয়তো চাগে ইমান বছৰ দেখা যোৱা নাছিলে। আৰু একদম সি মানে একদম কেনোপি ফৰেষ্টত থাকে মানে, বহুত ৰেয়াৰ। তো মানে 1889ত জাষ্ট লাষ্ট দেখা গৈছিলে পখিলাবিধ। তাৰপিছত মানে পখিলাত দুইবিধ ইণ্ডিয়াত নাপায় বুলি কৈ দিলে বহুতে, যিহেতু ইমান বছৰত 130 বছৰ দেখা যোৱা নাছিল। তো কিন্তু মানে মই 2021 চনত মানে মই বোকাহাটৰ পৰা নামদাফালৈ ছাৰ্ভে কৰি গৈ আছিলোঁ। মই ধুধৰালি ৰাস্তাটোৱেদি গ'লোঁ। মই ৰাতি ভাবিলোঁ মই নাইট হ'ল দিহিং পাটকাইত কৰোঁ। তেতিয়া মই ৰাতিপুৱা যেতিয়া জংঘলত সোমালোঁ, ৰাতিপুৱা মানে 6:30 বজাত মই প্ৰথম একো পোৱা নাছিলোঁ, কিন্তু মানে দুঘণ্টামানৰ পিছত অৰেঞ্জ প্লেটৰ প্ৰজাতি এবিধ পালোঁ। তাৰপিছত আমি নামদাফাত গৈ আৰু এবিধ বেলেগ প্ৰজাতি পালোঁ। মানে পিছত গম পালোঁ দুইবিধে মানে অৰেঞ্জ ফ্লেট, মানে কিন্তু মানে স্পেচিছটো বেলেগ বেলেগ। তো তাৰপিছত ভালকৈ চালোঁ যে মানে 130 বছৰত মানে স্পেচটো মানে ইণ্ডিয়াৰ ৰেকৰ্ডে নাই। আৰু যদি ৰেকৰ্ড আছিলেও মানে যিহেতু মানে লাষ্ট 130 বছৰ দেখা যোৱা নাছিলে, মানে সেইকাৰণে ইণ্ডিয়াৰ লিষ্টৰ পৰা দুটা অৰেঞ্জ ফ্লেট পখিলা প্ৰজাতি আঁতৰাই দিছিলে মানে। এই ডিস্ক'ভাৰীটোৱে মানে ৰিডিস্ক'ভাৰী বুলি ক'ব লাগিব। ই ডিস্ক'ভাৰীটোৱে মানে মানে প্ৰুভ কৰিলে যে অৰেঞ্জ প্লেট পখিলা যেনে ইণ্ডিয়াৰ পৰাই আৱিষ্কাৰ হৈছিলে। আৰু মানে যোগ ইণ্ডিয়া নাপায় বুলি কৈছিলে মানে, কিন্তু মানে পোৱা যায় মানে।